পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো বন্ধুসকল। আজি ডাঙৰ মানুহৰ এটা ভাল কফ সিৰাপৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে বৰজিট এলএছ কফ সিৰাপ। বহুত ভিউৱাৰ্ছে এই সিৰাপটো ব্যৱহাৰ কৰিছে, কোনে কোনে ব্যৱহাৰ কৰিছে, কি ৰিজাল্ট পাইছে কমেন্ট বক্সত জনাব। আজি ফুল ৰিভিউ দিম বৰজিট এলএছ কফ সিৰাপত কি কি কম্পোজিশন দিয়া হৈছে, কম্পোজিশনে কি কি কাম কৰিব, তার ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী প্রাইস গোটেইখিনি আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅটো চাব। আশা কৰো উপকৃত হ'ব। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধুসকল, বৰজিট এলএছ কফ সিরাপ সুগার ফ্রি হয়। ডায়াবেটিস থকা ৰোগীসকলে খাব পাৰিব, অৰ্থাৎ মধুমেহ থকা ৰোগীসকলেও খাব পাৰিব। বৰজিট এলএছ কফ সিরাপ ভাল কোম্পানী এলএমবি ফাৰ্মাসিউটিকেল কোম্পানীয়ে মাৰ্কেট কৰি আছে আৰু এটা বটলত 100 ml আছে। তাৰ মূল্য হল 125 টকা 40 পইচা। যিকোনো ফাৰ্মাসিত সহজে পাই যাব বা অনলাইন যোগেদি পাৰচেজ কৰিব পাৰিব। বৰজিট এলএছ কফ সিরাপত তিনিটা কম্পোজিশন দিয়া হৈছে। লিভোসালবুটামল সালফেট, যেটো এস্থেমাটিক কফত দিয়া হয়, অৰ্থাৎ হাঁপানীত দিয়া হয়। ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজত দিয়া হয়। যিসকল ব্যক্তিৰ যিকোনো কাৰণত ঠাণ্ডাৰ কাৰণে হওক বা ধুলা বালুত কাম কৰাৰ কাৰণে হওক বা ডাষ্টৰ কাৰণে হওক কাহ হৈছে আৰু উশাহ লওঁতে কষ্ট হয়, উশাহ ল'ব নোৱাৰে, সহজ নহয়, বুকুত সাউন্ড কৰি থাকে, তেনেকুৱা কন্ডিশনত লিভোসালবুটামল সালফেট দিয়া হয়। লিভোসালবুটামলে উশাহ নিশাহ লোৱা যিটো নলী থাকে সেই নলীটো ৰিডিউস কৰে, ৰিলেক্স কৰে, অৰ্থাৎ ফাঁক কৰি দিয়ে আৰু উশাহ লওঁতে সহজ হৈ যায়। তাৰ পিছত এম্ব্ৰক্সল হাইড্ৰক্লোৰাইড দিয়া হৈছে, গুইপেনিসিন দিয়া হৈছে। এই দুটা কম্পোজিশনে যি ঠাণ্ডাৰ কাৰণে হওক বা যিকোনো কাৰণে হওক, ডাষ্টৰ কাৰণে হওক, এলাৰ্জিৰ কাৰণে হওক, ভাইৰেলৰ কাৰণে হওক বা বেক্টেৰিয়াৰ কাৰণে হওক, কাহ জমা হৈ গৈছে আৰু সেই কাহটো মিউকাস ঢিলা কৰাত সহায় কৰে, পাতল কৰাত সহায় কৰে আৰু উলোৱাত সহায় কৰে। এক কথাত গলে বৰজিট এলএছ কফ সিরাপ ড্রাই কফত খাব পাৰিব। যিসকলৰ কাহ নোলায়, তাৰপিছত উশাহ লওঁতে কষ্ট হয়, বুকুত সাউন্ড কৰি থাকে, সেইসকলে বৰজিট এলএছ কফ সিরাপ খাব পাৰিব। বৰজিট এলএছ সিরাপ 10 বছৰৰ পৰা বৃদ্ধলৈকে খাব পাৰিব। ডায়াবেটিস থকা ৰোগীসকলেও খাব পাৰিব। বৰজিট এলএছ কফ সিরাপ 10 বছৰৰ পৰা 15 বছৰলৈকে 5 ml কৰি ডেইলি 3 বাৰ 5 দিন বা 6 দিন দিয়া হয়। 15 বছৰৰ পৰা 20 বছৰ বা 25 বছৰলৈকে 7 ml কৰি 3 বাৰ দিয়া হয় আৰু ইয়াৰ ওপৰত যদি বয়স হয় তেনেহলে 10 ml কৰি 2 বাৰ বা 3 বাৰ 5 দিন বা 6 দিন দিয়া হয়। এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি, ওজনৰ ওপৰত নিৰ্ভৰ কৰি ডোজটো সালসলনি কৰিব পাৰে। বৰজিট এলএছ কফ সিরাপ খোৱাৰ পিছত কেতিয়াবা ভাগৰ লাগিব পাৰে, অশান্তিৰ ভাৱ হ'ব পাৰে, উটবিলাক ফুলি যাব পাৰে, শুকাই যাব পাৰে, শৰীৰত এলাৰ্জি দেখা দিব পাৰে, ৰেশ দেখা দিব পাৰে, অৰ্থাৎ ৰঙা ৰঙা এনেকৈ হৈ গৈছে আৰু খজুৱতি এনেকুৱা দেখা দিব পাৰে, ডায়ৰিয়া হ'ব পাৰে, হেডেক, মূৰত বিষ হ'ব পাৰে, ভমিটিং টেন্ডেন্সি অৰ্থাৎ বমিৰ ভাৱ হ'ব পাৰে। এনেকুৱা সাধাৰণ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা দেখা দিয়ে এজন চিকিৎসকৰ লগত পৰামৰ্শ কৰিব। বৰজিট এলএছ কফ সিরাপ নিজে নিজে কেতিয়াও নাখাব। বৰজিট এলএছ কফ সিরাপৰ ৰিভিউ এইখিনি। আশা কৰো আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিও ভাল লাগে প্লিজ লাইক কৰিব, কমেন্ট কৰিব আৰু শেয়াৰ কৰিব। যদি নতুন হয় সাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিও ইমানেই। সকলো ভালে থাকক। ধন্যবাদ।